Brightest Entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জলা কোনে নুমা জীবন খরিতা মই তো গম পাই গৈছো কি হবলৈ গৈ আছে চাই থাকা বহুত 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 সাংঘাতিক কাম হবলৈ গৈ আছে লেকচাৰ মাৰি মাৰি বহুত দেৰি হল এতিয়া বল গৈ থাকো ঘৰত গালি খাব লাগিব তাই অকণমান তেনেকুৱাই অ' জানাইচোন ইমান খং নকৰিবা আৰে উল্টাই মুখে বুজাবলৈ লৈছা যে সেইটো কাৰণে তাই চল পায় তোমালোকে সৰু বুলি একো হাখনেই নকৰাবিৰ নাম বৰ বেয়া কথা কিন্তু মা মোক যে ইমান ধুনীয়াকৈ বস্তুবোৰ শিকালা তাইক কিয় শিকোৱা নাই ডাঙৰ মা তুমি আৰু তাই দুয়োজনী সম্পূৰ্ণ বিপৰীত ক'বলৈহে একে মাকৰ ছোৱালী কিন্তু স্বভাৱৰ এটাও মিল নাই তাই সৰুৰে পৰা অলপ বিপেৰুৱা ধৰণৰ তাতে ঘৰখনৰ সৰু কাৰণে এনেকুৱা অকণমান বাৰু দেউতাৰ পৰাও চল পাইছে দিয়াচোন মা দেউতাক কিন্তু তুমি একদম দোষ নিদিবা দেই ময়ো সেই একেজন দেউতাৰহে ছোৱালী কিন্তু এই এনেকুৱা স্বভাৱ মোৰ হলে নাই দেউতাই মোকোতো কম মৰম কৰা নাই পিছে মই এটলিষ্ট এনেকুৱা হোৱা নাই কৈ কৈ ভাগৰি গৈছো জানানে মা অকণমান যদি বুজিলেহেঁতেন তাই কালি জানা মা মই নীলোৎপলৰ লগত কথা পাতি আছিলো তাই কোনোবা ফ্ৰেণ্ডৰ লগত কথা পাতি আছিল খুব সম্ভৱ নীলো হ'ব ইমান জোৰ জোৰকৈ কথা পাতিছিল লাষ্টত মই নীলোৎপলকে বাই গৈ ফোনটো থৈ দিলোঁ ইমান ডিষ্টাৰ্ব কৰিলে তাই এতিয়া এইবোৰতো আৰু গুড মেনাৰ্ছ নহয় মা এইবোৰ কি কোৱা কথা নেকি এইবোৰো শিকাব লাগিব আমি তাইক তাকো এইটো বয়সত ডাঙৰ মা ইমান খং কৰিব নাপায়ো চোৱা তোমাক লৈ আমি গৌৰৱ কৰোঁ তোমাৰ চিন্তা চৰ্চা কাম বন ইমান পৰিপাতি কিন্তু বিৰিণা তেনেকুৱা নহয় কিন্তু সেই বুলি তুমি ইমানকৈ তাইক খং নকৰিবা কিয় জানানে তাই সৰু তুমি তাইক সদায় গাইড কৰি নিবই লাগিব এটা নিৰ্দিষ্ট বয়স হ'ল বুলি তুমি তাইক সম্পূৰ্ণ এৰি দিব নোৱাৰা আমালৈকে চোৱা আমি তোমালোকক লৈ সম্পূৰ্ণ নিশ্চিন্ত কেতিয়াও নহওঁ অনবৰতে অকণমান হ'লেও এটেনশ্যন এটা দি থওঁ তোমালোকৰ ওপৰত কিয় তোমালোকৰ ওপৰত যে বিশ্বাস নাই এনে নহয় কিয় জানা যাতে তোমালোকে কিবা ভুল কৰিলেও আমি শুধৰাই দিব পাৰোঁ তুমিও বিৰিণাক তেনেকৈ ৰাখিব লাগিব ডাঙৰ মা সৰুক সদায় সৰুৰ মৰ্যাদা দি ৰাখিব লাগিব আমাৰ পাছত সৰু মাৰ ইমিডিয়েট গাৰ্জেন তুমিয়ে নহয় জানো ডাঙৰ মা তুমি খং কৰিলে নহ'ব নহয় সদায় মনত ৰাখিবা তুমি বিৰিণাক গাইড কৰি নিবই লাগিব মা তুমি কথাবোৰ ইমান ধুনীয়াকৈ কেনেকৈ বুজাব জানা মোৰ ছোৱালীকেইজনীয়ে ধুনীয়াকৈ বুজি পায় যে সেইকাৰণে ডাঙৰ মা মা নেপায় দেই নেপায় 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 পাপে চুব ৰ নগত পৰিব হা মইনা কোন বিধা তাই যিখন থালিতে খায় সেইখন থালিতে কাম ফেৰা কৰে ঈশ্বৰ আছে নহয় কিয় গালি পাই আছে বাৰু মোক হা কি কৰিলো আপোনাক এইবাৰ এইডাল
মই তোক একো কোৱা নাই নহয়, নিজে কেলে গাত পাতি লৈছ? কোৱা নাই, আচৰিত কথা। ৰুটিন মতেতো দিনটো এইখিনি সময়ত আপুনি মোকেই গালি পাৰি থাকে। বাৰু যি কি নহওক, আজি কাৰ ভাগ্য ভাল? মানে আপুনি কাক গালি পাৰি আছে? আমাৰ গাঁৱৰ মানুহৰ ঘৰ বন কৰা লগোৱাটোৰ কথা কৈছো। কটা নিৰ্ধাৰণ সেই মানুহ ঘৰত বন কৰা দুই তিনি বছৰমানহে হৈছে। আজি বোলে দুদিন নে তিনিদিনমানৰ আগতে 80,000 টকা আৰু সোণৰ গহনাখিনি লৈ ফুট। সেইকাৰণে এই বন কৰা মতা মানুহবোৰক বিশ্বাস কৰিব নোৱাৰি, বুজিছ? ৱা, ঐ, আপোনাৰ গাঁৱত কোনোবাই কিবা কৰিলে সেই বুলি আপুনি গোটেই কাম কৰা মতা মানুহবোৰক সন্দেহ কৰিছে যে? আমাৰ গাত লাগেতো। লাগিলে লাগক, মোৰ মন বেয়া কৰিবলৈ কিটো আছে? এ গাত মোৰ লাগিব, আপোনাৰ আকৌ কিয় মন বেয়া হ'ব হে? কি কথা কয়? তহঁতৰ মতা মানুহবোৰ কোনো ভৰসা নাই, কেতিয়া কি কৰি ফুটি দিয়ে একো ঠিক নাই, বুজিছ? ঐ জোনাকী বাই, তেনেকুৱা কথা নকব দেই। এই কমল কিন্তু তেনেকুৱা নহয়, য'ত কাম কৰে তত উদাহৰণ ৰাখি আহে। কি উদাহৰণ? চুৰ কৰা। সেইকাৰণে এটা কামৰ পাছত আন এটা কাম বিচাৰি ফুৰিব লগা হয়। কি কথা কয় হে? এই ইয়াতে চোন কাম কৰা, মোৰ 10 বছৰমান হ'ল, সৌ ইমানতে অহা। এনেকুৱা কথা ক'লে কিন্তু বেয়া লাগে দেই, চেণ্টিমেণ্টত লাগে। কুকুৰৰ নেজ 10 বছৰ পুতি থলেও বেকা হৈ থাকিব। আপুনি মোক গালি পাৰি গৈ আছে যে? হে, আপোনাৰ কাৰণে যদি এইখন ঘৰ মন্দিৰ হয়, মোৰ কাৰণে পাণ দোকান নহয়তো। পাণ এটা খাম গুচি যাম। আপুনি যেনেকৈ এইখন ঘৰৰ কাৰণে বাফাদাৰ, ময়ো সিমানেই বাফাদাৰ, গম পাইছেনে নাই? মই যদি এইখন ঘৰৰ লগত গাদদাৰি কৰিব পাৰোঁ, আপুনিওতো পাৰে। ঐ কুকুৰ, এইখন ঘৰত মোৰ 30 বছৰমান হ'ল, বুজিছ? ইয়াৰ আগতে লিপিকা ৰাখিহঁতৰ ঘৰত মই 20-25 বছৰমান আছিলোঁ। হে, মোৰতো ঘৰৰ চিনচাবেই নাই, মই গাদদাৰি কৰি ক'লৈ পলাই যাম? তোৰতো মিতিৰ কুটুম বন্ধু বান্ধৱ বহুত আছে, তই গাদদাৰি কৰি পলাই যাব পাৰ, এই ৰাস্তা বহুত দূৰ। জোনকী বাই, আপুনি দুপত দুপে চৰি গৈ আছে যে? হে, হেৰৌ, দৰকাৰ হ'লে এই কমল জান দিয়া মানুহ হয়, গম পাইছনে নাই? থ থ, জান দিবি নে লবি জনা আছে। কি চেলেঞ্জ কৰিছে নেকি? হে, চেলেঞ্জ কৰিছে নেকি? কওক কি কি কৰিব লাগে কওক। এই জলকীয়াখিনিকে খাই দেখুৱাচোন। ৰবহে, আজি জগতে জানক মোৰ এই বাফা দাদা ইছলা এটা বেফিকি বাপৰ বেটা। মানে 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 ইয়াৰ বাপেকৰ এটা প্লট আছে। আচ্ছা, গুচান হি নিকলা ৰে, গুচান হি নিকলা। ইয়াৰ জগ্ৰাফিটো থপ্ৰাটো চেঞ্জ কৰি কিনা, বিক্ৰী কিনা, বাপেকক চেঞ্জ কৰি দিয়ে। আজি জগতে জানক মোৰ এই বাফাদাৰী। তই বৰ বিশ্বাসযোগ্য দেই, আই দেহাটো। কৰিবা ইছলা এটা বেফিকি বাপৰ বেটা। মানে
মানে মানে ইয়ার বাপেকর একটা প্লট আছে আরে এনেকা সেন্টার প্লেসত আছে না তুমি বিশ্বাস নকরি কত আছে জানা মই কেনেকে কম ভাই আরে কেস কর না হ্যাঁ এ কি হল ভাই হকে হকে সপাস अरे भाई बाती कोत से जाना पान बाजार ने सर जगह तक टा प्लॉट सर अरे यार बाप टा ना इन्हें कहाँ पिलाए रखी से है अरे माती ऐसे बिक्री कर करोड़ तकर जमीन करोड़ तक अच्छा सर निजे वह कुन करे आरो आमा को एक कुरी बन निजे अरे भाई जी तार माती तार जमीन अब ठारल तो इन्हें कहाँ पिले क्या ने कहा वो इनका बिजनेस ना हो अभी तो भूखा मरी जाम भाई তোমার জমিন ঠিক আছে আরে এনেকে পেলাই রাখিস আমাক দি দিয়া তোমাক কি লাগে থাকিবর কারণে একটা ঘর হ্যাঁ হ্যাঁ এটা আমি দিম না আরে অরিজিনাল মাটি দিয়ে দিম ভাই তোমার মাটি দিয়ে একটা ফ্ল্যাট বানা তোমার সারিতা আর তোমার কি সিম্পল আর ফায়দা কেউ পাস আরে মালিক ঘর যদি ইমান সখ ঠিক আছে অ্যাপার্টমেন্ট বানোর পিছত তার সেক্রেটারি তোমাক বানাই দিম খুশ अरे ना कुर की कारण थकियो बारे भाई तुम्हें कौन है बीके पिताजी ना बोलियो के हां सोता कुठाय मिस और फोन करी काउंट उल्टा है मक धमकी दिए आई नी पे आई नी सिखास ओहो अपनी आंख मारी से माने देवतार खंगटू यार ऊपर उठाई से अच्छा गुस्सा नहीं निकला रे गुस्सा नहीं निकला यार जियोग्राफी तू चेंज करी की ना बिगड़ी की ना बापा को चेंज कर दिए फटो सावाई या तो मनो आशा भजे या भय अरे आशा तो काम दिया रहे भाई तो अलग खुआ दी बस ये बेहोश है गोल गद्दा इंसान अरे तू त्रिक मारे दिला पड़ी गोल सारा टा ए सरकार काला ये लोजुआ लोजुआ বহুত পানী মারা হুসত আনিব এ দুটামান ফটো খিচি বাপেক পঠিয়াই দিবা এ ভাই ভাইজি এ এ ভাইজি তাই এটা বল না এ এ এ এবিলাক ভাতে মোর প্রবলেম টু কি হবে আরে পাহৰিছিল এ আ মই তোমার প্রবলেম তোর না সলিউশন তো ভাবিলো ভাবি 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 কিনা এটাই ভাবি পালো তোমার প্রবলেম তো না এই সলিউশন তো পার্মানেন্ট সলিউশন হবে লাগে নলে একবার তুমি সলভ করিবা আকৌ সারো থাকি না খারা হৈ যাব ও এক কি বার মে খতম কর দো বুঝলা নাই বুঝা ভাই জি সলিউশন কি পার্মানেন্ট সলিউশন নন ফিকশন আর হিস্ট্রি আসলতে মহিলা সকলৰ নন ফিকশন আর হিস্ট্রিত ইন্টারেস্ট কম দেখা যায় অবশ্যই কথাটো জেনারেলাইজ করিব নোৱাৰি দ্যাটস রাইট নাই বুঝা ভাই জি সলিউশন কি পার্মানেন্ট সলিউশন নাই বুঝা আরে পার্মানেন্ট সলিউশন মানে কি বুঝা নাই মোর ভাই হ্যালো বুঝা নাই একদম বুঝা নাই আসলতে বাইদেও মই কথাবোৰ বুঝিবলৈ চেষ্টাও কৰা নাই কিয় বেয়া পালা আৰু তোমাৰ কামবোৰে যেতিয়া আমাক মানে বাইদেউ মই মোৰ কথা কৈছো মানে তুমি বাইদেউ মিছা মিছি মনোযোগ মাজতে ইয়াত টানি নানিবা শুনা শুনা বাইদেউ মোক কথাখিনি শেষ কৰিবলৈ দিয়া তোমাৰ কামবোৰে যেতিয়া আমাক বিৰক্তি কৰে তেতিয়াতো তুমি পাত্তাই নিদিয়া নাই বাইদেউ তুমি তেনেকৈ নকব দস্তুৰ মত তুমি গম পোৱা কিন্তু তুমি গম নোপোৱাৰ দৰে থাকা তোমাৰ ওপৰত যদি কিবা কি কৈছা তোমাৰ লগত যেতিয়া কিবা কথা পাতিবলগীয়া থাকে তেতিয়া তুমিতো মাজতে কাকো ক'বলৈ গেপেই নিদিয়া ভাগ্য ভাল যে সিদিনাখন মিছ লিপিকাই কথাবোৰ ক'বলৈ গেপ অকণমান পালে কিয়বা তুমি সেইখিনি গেপ দিছিলা সিদিনাখন আৰু শুনা ৰাতিপুৱাতে যে মাত এষাৰ নিদিয়াকৈ গুচি গ'লা মই কেনেকৈ জানি তুমি চাহ খাই গৈছিলা নে খালী পেটেৰে গৈছিলা তোমাক কোনে তেনেকৈ যাবলৈ কৈছিল মই গৈছিলোঁ নেকি বাহ বাইদেউ তুমিও নহয়
যোৱা গৈ বুলি কোৱা কথা হাৰ ইমান সিরিয়াসলি লৈ গুছি গলা কিন্তু মই বিয়া নাপাতো বুলি কৈ থকা কথা হাৰ আজিলৈকে কিন্তু তুমি সিরিয়াসলি নললা বাৰু গোলা ভালেই হল দিয়া গুড ইভিনিং প্রফেসর হ্যাঁ গুড ইভিনিং হ্যালো মই অকণমান পিছত না না কোনো নহয় গেষ্ট আহিছে এজন পিছত কথা পাতিম ওকে ওকে আই হোপ I'm not spoiling your evening. No. Ekdom nahoy. Bohok, please. Amar Rihai thike koisil. Apunar kitabor eta bhal collection ase. Hoy neki? Rihai apunak koisil. Tai saise. Ebilake aro. Ene koi homoybur kotai di. Bhal kotha hai. Apunar porha shokh ase jen paisu. Alap alap. Especially non-fiction and history are my favorite. Non-fiction আৰু history? আচলতে মহিলাসকলৰ non-fiction আৰু history interest কম দেখা যায়। অৱশ্যে কথাটো generalize কৰিব নোৱাৰি। That's right. Please, বহ। Thank you. Actually, মনোজে ক'লে আপুনি ইয়াতে থকা বুলি। সেইকাৰণে মাত বুল নকৰিলো আৰু। আপুনি লগাতকৈ বেছি formal হৈছে। তেনেকৈ একো কথা নাই। আপোনাৰ আৰ্টিকলটো পঢ়িলো। ভাল লাগিছে। Thank you. বহুত নতুন কথা গম পালো আপোনাৰ দৃষ্টিভংগী কোয়াইট ইমপ্ৰেসিভ ইটস ৰিয়েলি নাইস থ্যাংক ইউ মিছ লিপিকা আপুনি মোক লিপিকা বুলি মাতিব পাৰে মিছ সাউন্ডস টু ফৰ্মেল গটিকে দেখিলে বেছি ফৰ্মেল সাউন্ড কৰিলে কিমান বেয়া লাগে চাখ আসলতে ময়ো খোৱা নাই মানে একেলগে খাও জেনৰেলি মই না কলো হেতেন কিন্তু হেনা চাহ কাপ বৰ টেষ্টি আছিল তেনেকুৱা চাহ একাপ যদি পাওঁ মই না নকওঁ অফকোৰ্ছ তেনেকুৱা চাহেই পাব না ভাইজি মুঝে কুছ কৰি সমজ না হয় মই একো বুজা নাই মই সিৰিয়াছলি কৈছো একো বুজা নাই কি হ'ব এতিয়া মোৰ মই যো সোচ ৰিয়ো ভায়া তুমি সোচ ৰিয়ো কে কি মই বুজা তই বুজা কৰি আছা আরে প্ৰবলেম কা সলিউচন হো গয়া না তোৰ ৰাস্তাত যদি কোনো দিগদার কৰে যদি আটকাই থাকে উসে হটা দে সঞ্জীব তালুকদার তো এটা ভাল বিজনেসম্যান এনে কোন কে নির্দলীয় পার্টির ক্যান্ডিডেট যে ইলেকশনত খাড়া করে দিছু মই গইছু গই পেলা হা করিছু নেস পেলাই দৌড়ি দিছে ভাইজি সোচা তা কুছ ঢঙ্কা সোচা হতা মর কি বকরে না পুরা খুনিবা এন্টা বিজনেস সে নেই হটানা মই ধমকি দিয়াৰ লেভেলতো কথা কোৱা নাই মই কৈছো সঞ্জীৱ তালুকদাৰ যদি ইমান প্ৰব্লেম কৰিছে ইছ জিন্দগী চহী হটা দে তোৰ পগলা গে অকে মাৰ্ডাৰ মই নোৱাৰিম মই বিজনেছমেন ইয়াতে বিজনেছ কৰিব আহিছো এ ভাইজি ফচি মৰিব লাগিব কি ৰকম ফচিবি সামাল লেংগে হাম টেনচন ল'ব নালাগে পৰিবাৰ কচ্চা খিলাড়ী চাই থা তভি ন পাব কথা ভাল নহয় বেলেগ কিবা চলিউশ্যন ওলাব না কিবা হালকা ফুলকা একেবারে এনেকুয়া ডাইরেক্ট মার্ডার বুঝি দুসরা দুসরা কিবা এটা এটা কাম করক মই কিবা এটা করিলাম ভাইজি দ্যাটস স্যার একদম ফালতু একদম ফালতু চল চল সলিড সলিউশন দি আস যদি কোনো প্রবলেম না হো পাস লও পালা এটা যাবি বিসত কান্তি কেন না হিব মোরতা अरे की बात है देखिए ना कुछ नहीं होगा कुछ नहीं मार्डर मैंने मार्डर बहुत डांगर बस पॉन बंस हाँ वो हो गया सर मार्डर हो वो रहता एक्सीडेंट हो वो एक्सीडेंट अरे क्या क्या मतलब क्या रखा है यार एक्सीडेंट तो মানু মরে আদমির জান যায় বেলে কিবা সোচ না
एकदम फालतू आदमी है। अच्छा सुन, ठीक है, किडनैप चलेगा, रिस्क का काम हुआ सांस भी कुछ काम आसे, किंतु एक वे रास्ता आसे बिके नीचे कुछ कोनी के आसे तू तुर माइकी संजीव तालुकदार रखी बांधिल बक्को बैंक बोले रहम करीब चाला बिजनेस के लाइन ही चेंज कर देगा। ए जाना जाना घर जा। संजीव तालुकदार को किडनैप करके क्या कर सी बिना कुछ काम आ सके कल सर उसे नहीं संजीव तालुकदार कोनो रिश्तेदार को किडनैप कर दिया जाएगा। तालुकदार कम जिमान रिशन टेंडा रास है उइद बस अच्छा इखन तो हमार चापत बाइंग सेलिंगर हिसाब टू हो सर मैं फाटपुटो सब दे आई अपन विषय बोली मैं भाबिसलु आ घटना तो की जानी तुम्ही भबार दरे न होय जीपुर कथात मुख नापातिले होय नापातिबा होरमा की जे होबो की होल दामा मानु किसमान जे आसे न होय देवता येने को आश्रित आश्रित क्वेश्चन किसमान करे कुने कोई से रिश्ते में हम तुम्हारे बड़े भाई लगते हैं और हमारे प्रति में हम तुम्हारे बाज हैं। आक वाक वाक की पाला किमान टकर नुकसान करी जी किमान तो हमारे जीवन टका हले तुम्ही तर एक्शन लगो पारा आ